নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ওয়েলকাম বেক টু মাই ইউটিউব চেনেল বিবেক ষ্টাডি। আজি আন এটা নতুন ভিডিঅ'লৈ মই তোমালোকৰ আগত উপস্থিত হৈছোহি। ভিডিঅ'টোৰ বিষয় হৈছে হাউ টু ৰাইট এন লেটাৰ ইনভাইটিং ইয়ৰ ফ্ৰেণ্ড ডিউৰিং ছামাৰ ভেকেশ্যন। এই ভিডিঅ'টো ক্লাছ 10 HSLC ফাইনেল এক্সামিনাৰসকলৰ বাবে অতি মহত্বপূৰ্ণ হয়। এই ভিডিঅ'টো ক্লাছ 10ৰ ফাইনেল এক্সামত কেইবাবাৰো অহা দেখা গৈছে। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন যদি আহে তোমালোকৰ এক্সামত লেটাৰ লিখিবলৈ আহে তেনেহ'লে কেনেদৰে তোমালোকে লেটাৰটো লিখিবা, কেনেধৰণে তোমালোকে এনচাৰ কৰিবা সেই বিষয়ে মই ভিডিঅ'টোত এক্সপ্লেইন কৰিছোঁ। গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে কোনো স্কিপ নকৰাকৈ চাবা। ইয়াৰ আগতে মই কেইবাটাও ভিডিঅ' অসমীয়া ৰচনা আৰু অসমীয়া পুৰণি প্ৰশ্ন কাকতৰ ওপৰত চেনেলখনত আপলোড কৰি থৈছোঁ। যদি তোমালোকে ভিডিঅ'খিনি চাব বিচাৰা আই বাটনত আৰু ডেছক্ৰিপশ্যন বক্সত মই ভিডিঅ'খিনিৰ লিংক দি দিম, তাত ক্লিক কৰি তোমালোকে ভিডিঅ'খিনি চাব পাৰা। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। Write a letter to your friend inviting him/her to your place during the summer vacation. Answer: সবৰ আগত ইয়াত তোমাৰ নাম লিখিবা, তাৰপিছত লিখিবা তোমাৰ এড্ৰেছ, তাৰপিছত লিখিবা চিটি, ষ্টেট আৰু তোমাৰ জিপ কোড মানে হ'ল তোমাৰ পিনক'ড, তাৰপিছত লিখিবা ডেট, যি ডেটত তুমি এই লেটাৰখন লিখি আছা। তাৰপিছত লিখিবা ডিয়াৰ, তোমাৰ বন্ধুৰ নাম লিখিবা যাক তুমি লেটাৰটো লিখি আছা। তাৰপিছত লিখিবা আই হোপ ইউ আৰ ডুইং ৱেল, ছামাৰ ভেকেশ্যন ইজ জাষ্ট এৰাউণ্ড দ্য কৰ্নাৰ এণ্ড আই কাণ্ট থিংক অফ এ বেটাৰ ৱে টু স্পেণ্ড ইট দেন হেভিং ইউ over at my place. It has been so long since we last met and I really miss the fun times we have together. There is so much we can do. We can visit the nearby park, go for a swim, play games and even plan a short trip to a nearby place of interest. তোমালোকৰ ওচৰে পাজৰে থকা এটা ইণ্টাৰেষ্টিং প্লেচৰ নাম লিখিবা, ফুৰিব যাবলগীয়া ট্ৰেভেল কৰিবলগীয়া প্লেচৰ নাম লিখিবা। তাৰপিছত লিখিবা মাই ফেমিলি ইজ অলছ' ভেৰি এক্সাইটেড টু হেভ ইউ হিয়াৰ এণ্ড উই উইল মেক চিয়'ৰ ইউ হেভ এ গ্ৰেট টাইম। লেট মি ন' ইয়'ৰ প্লানছ এণ্ড ৱেন ইউ উইল বি এবল টু কাম। আই কাণ্ট ৱেইট টু চি ইউ এণ্ড মেক দিছ ছামাৰ ভেকেশ্যন আনফৰগটেবল। টেক কেয়াৰ এণ্ড ৰাইট বেক চুন, ইয়'ৰ্ছ ট্ৰুলি ইয়'ৰ নেম। আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভাল পাইছা। যদি ভিডিঅ'টো ভাল পাইছা তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা, যিমান পাৰা তোমালোকৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা। ইয়াৰ আগতেও মই কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁহি। সেই ভিডিঅ'খিনিৰ লিংক লেফ্ট ছাইডে আৰু ৰাইট ছাইডে দুটা ভিডিঅ' দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাব পাৰা।